গফট মডেল কলেজ কাজিরঙাত খালি হয়েছে বিভিন্ন পদ। এই পদসমূহত কেনেকে আবেদন করব, কি কি অর্হতা লাগিব, সকলো আমি ভিডিওত আলোচনা করি। আহার্য আপনাদের ভিডিওটি আরম্ভণিরপর শেষলকে চাব। নমস্কার বন্ধু সকল, আপনাদের চাই আছে আসাম গভস্টার ডট কম অফিসিয়াল ইউটিউব চ্যানেল। গফট মডেল কলেজ কাজিরঙা গোলাঘাটত খালি হয়েছে 11টাক পদ। এই পদসমূহ হয়েছে লাইব্রেরি এসিস্ট্যান্ট এটা পদ, জুনিয়র এসিস্ট্যান্ট তিনিটা পদ, লাইব্রেরি ব্রিয়ারার এটা পদ, গ্রেড ফোরর চারিটা পদ আছে, চৌকিদারর দুটা পদ, এইসমূহ পদ আছে। এই পদসমূহত 7 আগস্টৰ পৰা আবেদন চলিছে আৰু অহা 20 আগষ্টলৈকে আবেদন কৰিব পাৰিব। পদ মুঠ পদৰ সংখ্যা হৈছে 11টা। অফলাইনত আবেদন কৰিব লাগিব আপোনালোকে, আবেদন এতিয়াৰ পৰা কৰক। আৰু আপোনালোকে নিজৰ নিজৰ ডকুমেণ্টছখনো কেনেকৈ পঠাব আমি দেখাই আছোঁ। আপোনালোকৰ জব লোকেশ্যন হৈছে মডেল ডিগ্ৰী কলেজ কাজিৰঙা গোলাঘাট। লাইব্ৰেৰী এচিষ্টেণ্টৰ বাবে আন্দি যাবৰ এটা পোষ্ট আছে, ইয়াতে বেচেলৰ ডিগ্ৰী লাগিব, লগতে কম্পিউটাৰ স্কিল ডিপ্ল'মা লাগিব। জুনিয়ৰ এচিষ্টেণ্টৰ বাবে তিনিটা পদ আছে, ইয়াৰ বাবে বেচেলৰ ডিগ্ৰী আৰু কম্পিউটাৰ ডিপ্ল'মা। লাইব্ৰেৰী বিয়াৰ বাবে মেট্ৰিক পাছ হ'লে হ'ব, গ্ৰেড ফ'ৰৰ পদৰ বাবে মেট্ৰিক পাছ, চকীদাৰৰ বাবে মেট্ৰিক পাছ। এইখিনি আছিলে এলিজিবিলিটি অৰ্থাৎ এডুকেশ্যন কোৱালিফিকেশ্যন। আৰু এজ লিমিট 38 ইয়াৰ্ছলৈকে 1-1-2020ৰ ভিতৰত হ'ব লাগিব। লগতে SC ST OBC কেণ্ডিডেটৰ বাবে এজ ৰিলেক্সেশ্যন আছে। পে বেন আপোনালোকে চাই লওক, ইয়াতে লিখা আছে লাইব্ৰেৰী এচিষ্টেণ্টৰ 14,000ৰ পৰা 49,000, GP হৈছে 5,600, জুনিয়ৰ এচিষ্টেণ্ট সেই একেই, লাইব্ৰেৰী বিয়াৰৰ 12,000ৰ পৰা 37,500 আৰু GP হৈছে 4,400, গ্ৰেড ফ'ৰৰ বাবে 12,000ৰ পৰা 37,500 আৰু GP হৈছে 3,900, চকীদাৰৰ বাবে পে'মেণ্ট হৈছে 12,000ৰ পৰা 37,500 আৰু GP হৈছে 3,900। এপ্লিকেশ্যন ফিজ আপোনালোকক নালাগে। আৰু আবেদন কেনেকৈ কৰিব, ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ল'ব, তাত গোটেইখিনি ফিল আপ কৰি ডকুমেণ্টছৰ সৈতে সকলোখিনি ডকুমেণ্টছ আপোনালোকে গাঁঠি দিব মেট্ৰিকৰ পৰা গোটেইখিনি ডকুমেণ্টছ। আৰু অহা 20 আগষ্টৰ 4 বজাৰ ভিতৰত আপোনালোকে ডকুমেণ্টছখিনি পঠিয়াই দিব এই এড্ৰেছটোলৈকে, গভট মডেল কলেজ কাজিৰঙা গোলাঘাট, পোষ্ট অফিচ কাজিৰঙা, পিন নম্বৰ 785609। এই যিটো এড্ৰেছ পালে এই এড্ৰেছত আপোনালোকে ডকুমেণ্টছখিনি পঠাই দিব। আৰু অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ইয়াৰ পৰা ডাউনলোড কৰিব ল'ব পাৰিব, আমি ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন পাই যাব। এয়া আছিলে শেহতীয়া আপডেট, আপোনালোকে কেনেদৰে গভ মডেল কলেজ কাজিৰঙাত আবেদন কৰিব পাৰিব 11টা পদৰ বাবে। ইয়াতে সকলোৰে বাবে পদ আছে, জুনিয়ৰ এচিষ্টেণ্ট, লাইব্ৰেৰী এচিষ্টেণ্ট, গ্ৰেড ফ'ৰ আৰু বিভিন্ন পদ, গতিকে মেট্ৰিক পাছৰ পৰা সকলোৱে আবেদন কৰিব পাৰিব। গতিকে সকলোৱে আবেদন কৰক সময়সীমাৰ ভিতৰত, 20 আগষ্টৰ ভিতৰত। এয়া আছিলে শেহতীয়া আপডেট। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, যদি ভাল পালে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ এনেধৰণৰ খবৰৰ বাবে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।